লক্ষীমপুৰ বাইপাছত নিখা ভয়ংকৰ দুৰ্ঘটনা যুৱতী সহ ঠিতাতে নিহত দুজন নিহত যুৱতীগৰাকী সুমি সোণোৱাল আৰু আনগৰাকী হৈছে জ্যোতি ৰাম ৰাজু ঠাকুৰ নামৰ যুৱকজনে চলাইহাত তীব্ৰবেগী চাৰিচকীয়া বাহনখনে ৰখাই থোৱা ট্ৰাকত খুন্দিয়াৰ ফলতে সংঘটিত হয় শোকাবহ দুৰ্ঘটনাটো ৰাজ্যৰ অভিযোগ হুৰাপান আৰু তীব্ৰ গতিয়ে কাল হল দুগৰাকী ব্যক্তিৰ বাবে দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পৰা ৰাজ্যে উদ্ধাৰ কৰিছে হুৰাৰ বটল নিখা সংঘটিত হয় এই শোকাবহ দুৰ্ঘটনা লক্ষীমপুৰ বাইপাছত সংঘটিত হৈছে নিখাই ভয়ংকৰ দুৰ্ঘটনা যুৱতী সহ ঠিতাতে নিহত হৈছে দুজন নিহত যুৱতীগৰাকী সুমি সোণোৱাল আৰু আনগৰাকী হৈছে জ্যোতি ৰাম ৰাজু ঠাকুৰ নামৰ যুৱকজনে চলাইহাত তীব্ৰবেগী চাৰিচকীয়া বাহনখনে ৰখাই থোৱা ট্ৰাকত খুন্দিয়াৰ ফলতে সংঘটিত হয় শোকাবহ দুৰ্ঘটনাটো আৰু ৰাজ্যে অভিযোগ উত্থাপন কৰিছে যে হুৰাপান আৰু তীব্ৰ গতিয়ে কাল হ'ল দুগৰাকী ব্যক্তিৰ বাবে আৰু দুৰ্ঘটনাগ্ৰস্ত যিখন বাহন সেই বাহনখনৰ পৰা ৰাজ্যে উদ্ধাৰ কৰিছে হুৰাৰ বটল যেন বহুত দেখিছো কিন্তু এনে ধৰণে এক্সিডেণ্ট আমি দেখা নাই আমি বোৱালগুৰি তিনিআলি ৰৈ আছিলোঁ বোৱালগুৰি তিনিআলিৰ পৰা তেখেতে প্ৰায় 100ৰ ওচৰাওচৰি তেখেতসকলে এনেকুৱা জোৰে টাৰ্ণিং লৈছে তাত ৰৈ থকা প্ৰায় 20-25জন মানুহে চিঞৰিছে ঐ কিমান মৰিবলৈ গৈছ নেকি তাৰপিছতে আহি আমি দেখিছোঁ যে বাইপাছত তেওঁলোকে পিছফালৰ ট্ৰাকত আহি পেলাই ডাইৰেক্ট খুন্দা মাৰি দিছে কথা আমি স্পষ্টভাৱে দেখা পাইছোঁ যে তেওঁলোকে গাড়ীখনৰ ভিতৰত গোটেই মদ জিলাৰ আৰক্ষী প্ৰশাসনক এটা কথা অনুৰোধ জনাইছোঁ এই পেট্ৰলিঙৰ ব্যৱস্থা কৰক সন্ধিয়া সময়ত পেট্ৰলিঙৰ ব্যৱস্থা কৰক নহ'লে এনে ধৰণৰ আৰু বহুতো এক্সিডেণ্ট আমি অনাগত দিনত দেখিবলৈ পাম যুৱতীগৰাকীক পৰিকল্পিতভাৱে ৰাজু ঠাকুৰে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে দীৰ্ঘদিন ধৰি যুৱতীগৰাকীক ভয় ভাবুকৰে আতিশয্য চলাই আছিল ৰাজু ঠাকুৰে আৰু বুধবাৰে যুৱতীগৰাকীক বায়েকৰ ঘৰৰ পৰা জোৰ জবৰদস্তি লৈ গৈছিল ৰাজু ঠাকুৰে আৰু ইয়াৰ পাছতে নিশা সংঘটিত হয় এই দুৰ্ঘটনাটো আমি দেখুৱাইছো এখন ফটো আপোনালোকক দেখুৱাইছো আৰু এগৰাকী যুৱতী আৰু ইতিমধ্যে আমি দেখুৱাইছো ৰাজু ঠাকুৰ এখন ফটো ইয়াৰ পূৰ্বে আৰু পৰিয়ালৰ লোকে সন্দেহ প্ৰকাশ কৰিছে যে ৰাজু ঠাকুৰে পৰিকল্পিতভাৱে হত্যা কৰিছে যুৱতীগৰাকীক কাৰণ দীৰ্ঘদিনৰ পৰা যুৱতীগৰাকীক ভয় ভাবুকিৰে যেটো আতিশয্য চলাইছিলে ৰাজু ঠাকুৰে আৰু বুধবাৰে যুৱতীগৰাকীক বায়েকৰ ঘৰৰ পৰা জোৰ জবৰদস্তি লৈ গৈছিল ৰাজু ঠাকুৰে ইয়াৰ পাছতে নিশা সংঘটিত হয় এই দুৰ্ঘটনা আৰু এই বিষয়টো এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে কি ব্ল্যাকমেল কৰি থাকে সদায় তোক মাৰিম কাটিম চলিনি কালি বৰপেটা যাব লগা ছোৱালী হি ব্ল্যাকমেল কৰি পিনে লৈ গৈছে মানে ৰাতি কি কৰিছে হি ভিডিঅ' কল কৰি তাক দেখাইছে মই মৰি যাম তই ৰুমলৈ আহ তই ফচি যাবি হা হেনেকে নি ৰুমৰ ভিতৰত কাজিয়া মোলে ফোন কৰিছে ছোৱালীজনীয়ে বা এনেকুৱা ধৰণৰ মোক মাৰিছে কাটিছে মইতো মইতো যাব নোৱাৰোঁ ৰাতি মোৰ ছোৱালীজনী বেমাৰ হৈছে সি মাৰিম বুলি মাৰিছে এইটো সম্পূৰ্ণ তাৰ প্লেন ক্ৰিমিনেল পাৰ্টি কৰিব গৈছে প্ৰথম কথা ক্ৰিমিনেল পাৰ্টি কৰাৰ পৰা এনেকুৱা অভদ্ৰবতা সি ফোন কৰিছে নহয় মোলে চব ৰেকৰ্ডটো কালি মই স্ক্ৰীণ ৰেকৰ্ডিং পৰ্যন্ত কৈ দিছোঁ যে তাইক মানে ব্লেকমেইল কৰিছে অলৰেডি তাই বৰপেটা যাবলৈ 11:30 তাই বৰপেটা যোৱা মানুহ বৰপেটা নগৈ পিনে সি আহি পিনে জোৰ জবৰদস্তিকৈ আমাৰ ঘৰৰ পৰা লৈ গৈছে আমি একেলগে ভাত খাই আছিলোঁ মোৰ লগৰ এজনী মোৰ ছোৱালী আৰু তাই সি তাই ভয়তে ৰুমৰ পৰা পলাইছে সি ব্লেকমেইল কৰি নি পিনে সি আজি মাৰোঁ বুলি মাৰিছে সি দুৰ্ঘটনা নহয় ই কৰোঁ বুলি কৰিছে এইটো মানে ই শাস্তি পাবই লাগিব মানে ই খুন্দিয়া বুলি খুন্দি আছে বাইপাছত যিটো এক্সিডেণ্ট এতিয়া হ'ল যেনে তাৰ আগতো সি মানে চানমাৰীত এক্সিডেণ্ট এটা কৰি থৈ আহিছে ই কৰোঁ বুলি কৰি থাকে মানে ছোৱালীজনীৰ ওপৰত অত্যাচাৰ প্ৰমাণ সহ আছে প্ৰমাণ দিম যি প্ৰমাণ লাগে তাকে দিম ৰাজু ঠাকুৰক কিন্তু বাচি যাব নিদিওঁ হেৰাইছে আমাৰ মানুহ হেৰাইছে তাৰ একো নাই সি লখিমপুৰ মেডিকেল কলেজত সি ট্ৰিটমেণ্ট কৰিব নাই তাৰ অকণমান চাল ছিগিছে সি মেডিকেল কলেজত ট্ৰিটমেণ্ট কৰে ভিআইপি হস্পিটেলত ট্ৰিটমেণ্ট কৰিবলৈ যায় সি দুটাকৈ মানুহ প্ৰাণ লৈ পিনে সি আজি যে ভণ্টিজনী হেৰালে ন্যায় পাবই লাগিব খাটাং পশ্চিম চানমাৰী দোকানৰ ফ্ৰণ্টতে ৰখি আছিলোঁ আমি একেলগতে লগৰকেইটা লগৰ আছিলে এই জ্যোতি ৰাম সি নাযাওঁ বুলি কৈছে জবৰদস্তি কৰি আছে যে ব'ল আমি এইখনৰ পৰা ফুৰি গুচি আহিম মই কৈছোঁ নাই ই যাব নালাগে আপোনালোকে মাল চাল খাই আছে নিচা হৈ আছে কিবা হৈ যাব বুলি কৈ মই কৈছোঁ নালাগে যাবলৈ সি কৈছে নাই একো নহয় তহঁতি যাব নালাগে আমি যাম বুলি কৈ তাক সিও কৈছে নাযাওঁ বুলি কৈ তাক জবৰদস্তিকৈ এনেকৈ উঠাই লৈ গৈ মেলি এইটো ঘটনা হৈ গ'ল মানে